এজন যুবকৰ করুণ গাথা। দৰিদ্ৰতাৰ বাবে হেৰুৱাব নেকি এখন হাত? ঘৰ মঙ্গলদৈৰ আঠিয়াবাৰী গাঁৱত। মঙ্গলদৈ বৰ আঠিয়াবাৰী গাঁৱৰ এগৰাকী দুখীয়া যুৱকৰ করুণ গাথা। দৰিদ্ৰতাৰ বাবে উন্নত চিকিৎসা কৰিব নোৱাৰাৰ ফলত এতিয়া এখন হাত সম্পূৰ্ণৰূপে নষ্ট হৈ যোৱাৰ উপক্ৰম হৈছে। যুৱকজনৰ নাম কিশোৰ কটকী। দিন হাজিৰা কৰি জীৱন নিৰ্বাহ কৰা যুৱকজনে গধূলি স্থানীয় বজাৰত বিক্ৰী কৰিছিল ঘৰৰে ঢেকীয়াজাতীয় শাক পাচলি। কিছুদিন পূৰ্বে বজাৰলৈ বুলি ঢেকীয়া ছিঙিবলৈ যাওঁতেই হাতত এটি অচিন পোকে কামুৰিছিল। তাৰ পাছতেই লাহে লাহে যুৱকজনৰ এখন হাত পচিবলৈ আৰম্ভ কৰে। হাতখন এফালৰ পৰা পচি যোৱাৰ পাছতো কিন্তু যুৱকজনে উন্নত চিকিৎসা কৰিবলৈ সক্ষম হোৱা নাই। ধনৰ অভাৱৰ বাবেই যুৱকজনে ল'ব পৰা নাই উন্নত চিকিৎসা। স্থানীয় আঠিয়াবাৰী মুক্তিদায়িনী সংঘৰ যুৱকসকলে এই দুৰ্ভগীয়া যুৱকজনৰ হৈ ধন সংগ্ৰহ কৰিছে যদিও সেয়া নাম মাত্ৰহে। আমি আঠিয়াবাৰী মুক্তি সংঘৰ সমূহ কৰ্মকৰ্তাই হঠাৎ যেতিয়া সেই কথাটো গম পালোঁ, গম পোৱাৰ লগে লগে আমি তেওঁৰ ঘৰলৈ আহি পেলাই এদিনাখন আজি চাৰিদিন আগত ৰাতিপুৱা আমি গোটেইখিনি মানুহ তাৰ তাত মিলিত হৈ আমি তেওঁক ক'লোঁ যে আমি সকলো মানুহৰ পৰা পা পইচা অকণমান তুলি পেলাই যিকোনো প্ৰকাৰে চিকিৎসাৰ ব্যৱস্থাকণ কৰিম। কিন্তু এনেকুৱা এটা অৱস্থা হৈছে যে দীঘলীয়া সময়ত কোভিড-19 চলি থকাৰ কাৰণে আমাৰ গাঁওখনত মাত্ৰ 4-5জনমান চাকৰিয়াল আছে, চৰকাৰী চাকৰিয়াল। তেখেতসকলেও বিভিন্ন প্ৰকাৰে সহায় সাৰথি কৰিয়ে থাকিব লাগে। গতিকে এতিয়া তেখেতৰ চিকিৎসাটোৰ কাৰণে আমি যোৱাকালিও কিছু কিছু অকণমান পইচা তুলিছোঁ, কিন্তু মুঠেই কম, প্ৰায় 5,000মান টকাৰ ভিতৰত হৈছে। কিন্তু এইখিনিৰে আমি দেখিছোঁ যে তেওঁৰ চিকিৎসাটো কোঠেই সম্ভৱ নহয়। দুৰ্ভগীয়া পৰিয়ালটোৱে এতিয়া ৰাজ্যৰ মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰীৰ লগতে সুহৃদয়বান ব্যক্তিৰ পৰা বিচাৰিছে অকণমান সঁহাৰি। আপুনিও আগবঢ়াব পাৰে সহায়ৰ হাত। একাউণ্ট নম্বৰ 7064010021890, IFSC PUBN 0RRBSGB, মোবাইল নম্বৰ 7086623326। আপোনাৰ অকণমান সঁহাৰিয়ে জীৱনৰ পূৰ্বৰ মাদকতা ঘূৰাই দিব পাৰে কিশোৰক। মঙ্গলদৈৰ পৰা লোকেশ্বৰ বৰুৱা, ঈশান নিউজ।